প্রতিটো দিনতে অগণন ভক্তৰ সমাহাৰ হোৱা মন্দিৰভাগিয়ে হৈছে অগ্নিনাভ শিৱ মন্দিৰ। শিৱসাগৰ জিলাৰ নাজিৰাস্থিত অগ্নিনাভ মন্দিৰলৈ ৰাজ্যৰ ভিন্ন প্ৰান্তৰ লগতে দেশ বিদেশৰ বহু লোকো আহিবলৈ ধৰিছে। আৰু বৰ্তমান সময়ত অগ্নিনাভ মন্দিৰ সন্মুখভাগত পথৰ কিনাৰত গঢ় লৈ উঠা সৰু সৰু দোকানবোৰেও একো একোটা পৰিয়ালক চলিবৰ বাবে আৰ্থিক অনাটনো দূৰ কৰিছে। বৰ্তমান সময়ত আপোনালোকে দেখিবলৈ পাইছে অগ্নিনাভ মন্দিৰৰ কিনাৰত পথৰ কিনাৰত গঢ় লৈ উঠা 100খনতকৈ অধিক সৰু সৰু দোকান আছে, যিবোৰ দোকানত ভগৱানৰ ছবি, মিঠাতেল, ধূপ ইত্যাদি পোৱা যায়। আৰু এই সৰু সৰু দোকানবোৰে কিন্তু ইয়াত যিসকল ভক্ত আহে, ভক্তসকলে ক্ৰয় কৰা বস্তুৰ ধনেৰে তেওঁলোকে নিজৰ পৰিয়ালটো চলাব পাৰিছে। অৰ্থাৎ এই মন্দিৰভাগিৰ বাবেই 100টাতকৈ অধিক পৰিয়ালে নিজৰ ঘৰখনো চলাব পাৰিছে। অগ্নিনাভ মন্দিৰৰ ওপৰত নিৰ্ভৰ কৰিয়ে এই পৰিয়ালসমূহে 2 বছৰ ধৰি এতিয়া আৰ্থিকভাৱে স্বচ্ছল হৈছে। আৰু বৰ্তমান সময়ত অগ্নিনাভ মন্দিৰে 2 বছৰত যিদৰে জনপ্ৰিয়তা অৰ্জন কৰিলে বা ভক্তৰ হৃদয় জয় কৰিলে, তাৰ সমান্তৰালভাৱে দ্ৰুতগতিত সৰু সৰু দোকানবোৰো বৃদ্ধি পাইছে। আৰু এই দোকানবোৰে একো একোটা পৰিয়ালক পোহপাল দিয়াত আৰু আৰ্থিক অনাটনৰ পৰাও তেওঁলোকক মুকলি কৰাত সহায় কৰিছে। প্ৰখৰ গৰমৰ মাজতো ভক্তৰ সমাহাৰ অগ্নিনাভ মন্দিৰত কমা নাই। প্ৰতিটো দিনতে ৰাজ্যৰ ভিন্ন প্ৰান্তৰ পৰা ভক্তসকল আহি আছে। বিশেষকৈ সোমবাৰ আৰু দেওবাৰে এই দিন দুটাত অগ্নিনাভ মন্দিৰত অত্যধিক ভক্তৰ সমাগম হোৱা পৰিলক্ষিত হয়। আৰু সেই দিনকেইটাত ইয়াৰ বিপণীৰ সংখ্যাও বৃদ্ধি পায়। অৰ্থাৎ নাজিৰাখন অগ্নিনাভ মন্দিৰৰ বাবে অন্য এটা নাম পাইছে আৰু অগ্নিনাভ মন্দিৰৰ বাবেই নাজিৰাখনত বিপণীৰ সংখ্যাও বৃদ্ধি পাইছে, লজ, হোটেল ইত্যাদিৰ সংখ্যাও বৃদ্ধি পাইছে। অগ্নিনাভ মন্দিৰক লৈ বহু সময়ত সমালোচনাৰ সৃষ্টি হৈছিল যদিও ভক্তৰ একান্ত বিশ্বাসৰ বাবেই আজিও নিজৰ স্থিতিত অটল আছে এই মন্দিৰভাগ। আৰু বৰ্তমান সময়ত 100তকৈও অধিক পৰিয়ালক পোহপাল দিব পাৰিছে এই মন্দিৰভাগে। অৰ্থাৎ মন্দিৰভাগৰ কিনাৰত গঢ় লৈ উঠা 100খনতকৈও অধিক বিপণীয়ে তেওঁলোকে বস্তু বিক্ৰী কৰি নিজৰ পৰিয়ালটো চলাব পাৰিছে। দোকান দিয়া আমাৰ এতিয়া 8-9 মাহমান হৈছে, মোৰ বেছি দিন হোৱা নাই বাৰু দিয়া। চলাটো ধুনীয়া চলি আছে, বেয়া নকওঁ আৰু। এইকেইটা দেওবাৰ সোমবাৰটোত অকণমান বেছি ভালকৈ হয় আৰু। এইকেইটা দিনত যেনে 1000-1500 সেনেকৈ দিয়া হয় বজাৰ। পৰিয়াল চলাবলৈ ধুনীয়াকৈ চলিছোঁ, বেলেগৰ কথা নাজানো আৰু। মই মোৰ ধুনীয়া চলিছে আৰু। আছে আছে, অকণ দেখোন দোকান বেছি আছে। আপোনাৰ এইকেইটা দিনত অকণমান কমকৈ হয়, তাৰপিছত মানে দেওবাৰ সোমবাৰ দিনা গোটেই দোকানখিনিয়ে হয়, 100তকৈ বেছি আছে দোকান। মানুহৰ হৈ আছে এইকেইটা বাৰত অকণমান কম হ'ব পাৰে, তেওঁ মানে কমা নাই মানুহ। আপোনাৰ নামটো? মুন্মী দত্ত।